প্ৰথমতে গণপতি কৰোঁ প্ৰণাম, ধূপে দীপে গন্ধে পুষ্পে পূজো শ্ৰী চৰণ। শুনা শুনা সাধুগণ মন স্থিৰ কৰি, গণেশৰ জন্ম কথা শুনা কৰ্ণ ভৰি। জগতৰ গুৰুদেৱ কৈলাসশিখৰে পুত্ৰৰ কাৰণে মগ্ন ভৱানী শংকৰে। হৰ গৌৰী মন বুজি, প্ৰভু শ্ৰী হৰি আহিলে বিধ ব্ৰাহ্মণৰ ৰূপ ধৰি। বিধাক দেখিয়া দুয়ো উঠে তেতিক্ষণ, আঠে বেঠে ব্ৰাহ্মণক কৰে সম্ভাষণ। চিন্তা নকৰিবা দেৱী, তোমাৰ মনত পুত্ৰৱতী হবা তুমি এহি সময়ত। এহি বাক্য বুলি বিধ অন্তৰ্ধান ভৈলা, বিধকনে দেখি দেৱী চিন্তাম্বিত হৈলা। দুখ নকৰিবা দেৱী, নিজ অন্তৰত অতি শীঘ্ৰে চোৱাগৈ তোমাৰ গৃহত। গৃহৰে ভিতৰে তোমাৰ জন্মিছে নন্দন, পুত্ৰ তেজে জ্বলি আছে তোমাৰ ভৱন। পুত্ৰ বাঞ্ছা কৰি
সিফালে